গোলা দিনৰ 19 বছৰ অভিহপ্ত স্বাধীনতা দিবসৰ বিস্মৃতিয়ে আজি হুকাহত কৰে ভুক্তভোগীক নিমিষতে হেৰাই গৈছিল 13টা জীৱন কোনেও হয়তো পাহৰিব নোৱাৰে ধেমাজিৰ সেই হৃদয় বিদাৰক ছবিবোৰ 2004 চনৰ স্বাধীনতা দিবসৰ কাৰ্যসূচী চলি থকাৰ মাজতে সংঘটিত হৈছিল সেই ভয়ংকৰ বিস্ফোৰণ নিমিষতে চিটিকি পৰিছিল বহুজন আৰু সেয়াই জীৱনৰ অন্তিম ক্ষণ হৈছিল কেইটিমান শিশুৰ লগতে নিৰীহ লোকৰ ধেমাজিৰ সেই অভিশপ্ত দিনৰ 19 বছৰ সম্পূৰ্ণ হ'ল এই অভিশপ্ত দিনটো খুঁৰি জিলা প্ৰশাসনৰ উদ্যোগত ধেমাজি মহাবিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হয় শোক দিৱস বিস্ফোৰণত নিহতসকলৰ আত্মাৰ সদগতি কামনাৰে সৰ্বধৰ্ম প্ৰাৰ্থনাৰ লগতে শ্বহীদৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি আত্মাৰ সদগতিৰ কামনা কৰে বহুজনে সকলোৱে কোলা বেছ পৰিধান কৰি শোক দিৱসৰ অনুষ্ঠানৰ জৰিয়তে সন্ত্ৰাসবাদ নিৰ্মূলৰ বিৰুদ্ধে গ্ৰহণ কৰে সংকল্প অনুষ্ঠানত উপস্থিত হৈ সাংসদ প্ৰদান বৰুৱায়ো শ্বহীদৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে সন্ত্ৰাসবাদৰ বিৰুদ্ধে চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ বিষয়ে উল্লেখ কৰে কোনো কাৰণতে হিংসা সন্ত্ৰাসে আমাৰ ওচৰে পাজৰেও যাতে প্ৰশ্ৰয় নাপায় তাৰ কাৰণে আমি সকলোৱে তাৰ গুৰিতে আমি ইন এডভান্স পজিশ্যন লৈ চিন্তা চৰ্চাৰ কৰাৰ আৱশ্যক আছে বিভিন্ন ধৰণৰ তেনেকুৱা পদক্ষেপবিলাক ইতিমধ্যে চিন্তা চৰ্চাবিলাক চলি আছে সেই মৃত্যুবৰণ কৰা শ্বহীদসকলক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ তেখেতসকলে য'তেই আছে শান্তিৰে থাকক জিলা আয়ুক্ত উন্নয়ন আয়ুক্তৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তিৰ উপস্থিতিত ভুক্তভোগী পৰিয়ালৰ লগতে সাধাৰণজনেও সন্ত্ৰাসবাদৰ বিৰুদ্ধে শোক দিৱসত ল'লে শপত ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট